নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেল পূজা সৰললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি মই ছ'চিয়েল ছায়েন্সৰ অসমীয়াত কম খালি দেই কাৰণ কেলে মানে এইখিনি যিহেতু মোৰ আগৰ নোটছ আছিলে নিজৰ মই যিহেতু বিচাৰি পালোঁ আৰু সেইটো মানে ইংৰাজীলৈ ট্ৰান্সলেট কৰি থাকিলে মোৰ দেৰি হ'ব আৰু আপোনালোকে যদি ইংৰাজীটো বিচাৰিছে তেতিয়া মই অকণমান সময় লাগিব কিন্তু কাৰণ মই এতিয়া যিহেতু স্কুলৰ পৰা আহিয়ে লগালগ ভিডিঅ' দিওঁ তো ট্ৰান্সলেট কৰোঁতে সময় লাগে আজি সময় নাপালোঁ কাৰণে মই অসমীয়াটোকে বোলো দি লওঁচোন বুলি ভাবিলোঁ বেয়া নাপাব সেইকাৰণে চাওক আপোনালোকৰ চিলেবাছত আছে আহোম ৰাজ্যৰ উত্থান আৰু পতন চ' মই আপোনালোকে লাষ্ট মমেণ্টত এনেকৈ পঢ়িব পাৰে এনেইতো আহোম ৰাজ্যৰ বিষয়ে আপোনালোকে পঢ়িলে বহুত বেছি মানে বহুত দিন লাগিব কিন্তু এনেকৈ পইণ্টত পঢ়িলে মানে দুটা এটা কথা গম পাব মানে মেইন পইণ্টকেইটাৰ নিচিনা আৰু তো চাই ল'ব চুকাফা আছিল আহোম ৰাজ্যৰ প্ৰতিষ্ঠাতা মষ্ট ইম্পৰ্টেণ্ট আহোম ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল চুকাফাই হা 1228 খ্ৰীষ্টাব্দত চুকাফাই মাওলুং ৰাজ্যৰ মুংকং হৈ পাটকাই পৰ্বত অতিক্ৰম কৰি অসমত সোমাইছিল দেখিছেনে পাটকাই পৰ্বত মাওলুং ৰাজ্যৰ মুংকং হৈ পাটকাই পৰ্বত অতিক্ৰম কৰি 1228 খ্ৰীষ্টাব্দত চুকাফা কলৈ সোমাইছিল অসমত সোমাইছিল হ'ল নেক্সটটো চাওক প্ৰথম ৰাজধানী পাতিছিল ক'ত চৰাইদেউত চুকাফাই প্ৰথম ৰাজধানী ক'ত পাতিছিল চৰাইদেউত মষ্ট ইম্পৰ্টেণ্ট প্লিজ নোট ডাউন কৰিব দেই সেই সময়ত দিখৌ দিচাঙৰ মাজত মৰাণ আৰু বৰাহী দুটা জনজাতি আছিল চুকাফাই নিজৰ অধীনস্থ কৰি লৈছিল সেই মৰাণ আৰু বৰাহীত যি দুটা জনজাতি আছিল সিহঁতক নিজৰ মানে তলতীয়া কৰি লৈছিল হ'ল চুকাফাই লগত বুঢ়াগোহাঁই আৰু বৰগোহাঁইক লৈ আহিছিল দেখিছেনে চুকাফাই পইণ্ট আহে কিন্তু দেই মনত ৰাখিব বুঢ়াগোহাঁই আৰু বৰগোহাঁইক চুকাফাই লগত লৈ আহিছিল হ'ল নেক্সটটো চাওক চুকাফাই 36 বছৰ ৰাজত্ব কৰে আৰু 1268 চনত তেখেতৰ মৃত্যু হয় চুকাফাই কেইবছৰ ৰাজত্ব কৰে 36 বছৰ আৰু চুকাফাৰ মৃত্যু ডেটটো মষ্ট ইম্পৰ্টেণ্ট 1268 ঠিক আছে মানে আমি এতিয়া কি গম পালোঁ চুকাফাই আহোম ৰাজ্য প্ৰতিষ্ঠা কৰিছিল আৰু তেওঁ 1228 খ্ৰীষ্টাব্দত অসমত সোমাইছিল কেনি সোমাইছিলে মাওলুং ৰাজ্যৰ মুংকং হৈ পাটকাই পৰ্বত অতিক্ৰম কৰি দেই মষ্ট ইম্পৰ্টেণ্ট আৰু প্ৰথম ৰাজধানী ক'ত পাতিছিল চৰাইদেউত আৰু লগত কাক আনিছিল বুঢ়াগোহাঁই আৰু বৰগোহাঁই হ'ল আৰু তেওঁ 36 বছৰ ৰাজত্ব কৰে দেই মই বাই বাই কৈছোঁ মই মানে একদম পূৰা বহলকৈ দিয়া নাই বস্তুটো পইণ্টকেইটা মাত্ৰ নিজে উলিয়াই যেনেকৈ পঢ়িছোঁ তেনেকৈয়ে আপোনালোকক দি দিছোঁ আহোমসকল ইন্দৰ বংশধৰ আছিল বুলি মানে সেনেকৈ বিশ্বাস কৰে বা আছিল বুলিয়েই পাইছোঁ বাৰু মই বিশ্বাস কৰে নিচিনাই হ'ব চাগে আহোমসকল ইন্দৰ বংশধৰ আছিল বুলি কয় মানে তো আহোমে নিজ নামৰ আগত স্বৰ্গদেউ শব্দটো ব্যৱহাৰ কৰিছিল হ'ল আহোমে নামৰ আগত কি ব্যৱহাৰ কৰিছিল তেতিয়াহ'লে স্বৰ্গদেউ হ'ল চুকাফাৰ পিছত আহোম ৰাজবংশৰ 39 ৰজাই ৰাজত্ব কৰিছিল মানে চুকাফাৰ সৈতে 40 ঠিক আছে আহোম ৰাজ মানে ৰাজ্য কিমানে হেৰি কৰিছিলে চুকাফাৰ পিছত আহোম ৰাজবংশৰ 39 ৰজাই ৰাজত্ব কৰিছিল হ'ল চুকাফাৰ সৈতে 40 কিন্তু চুকাফাৰ পিছত 39 মষ্ট ইম্পৰ্টেণ্ট দেই নেক্সটটো চাওক চুকাফাৰ পিছত আহোম ৰাজবংশৰ 39 একেটাকে লিখিলোঁ চৰি দেই তাৰপিছত আহোমসকলে চুমদেউ নামৰ দেৱতাক পূজা অৰ্চনা কৰিছিল ইম্পৰ্টেণ্ট হয় মষ্ট ইম্পৰ্টেণ্ট চুমদেউ নামৰ দেৱতাক আহোমসকলে পূজা অৰ্চনা কৰিছিল চুদাংফা বা বামুণী কোঁৱৰ মই এনেকৈ লিখি থৈছোঁ কেলে আপোনালোকক বামুণী কোঁৱৰক কি বুলি জনা যায় বুলিও আহিব পাৰে চুকাফা চুদাংফা চুদাফা এনেকৈ এনেকৈ দিব তেতিয়া আপোনালোকে লিখিব লাগিব কি চুদাংফা মানে চুদাংফা আৰু বামুণী কোঁৱৰ এজনেই দেই মনত ৰাখিব এইটো ইম্পৰ্টেণ্ট হয় চুদাংফা বা বামুণী কোঁৱৰ চুকাফাৰ পাছত আহোম ৰাজপাটত উঠে তেতিয়াৰ পৰাই হিন্দু ধৰ্মৰ প্ৰভাৱ পৰে বুজি পাইছেনে তেতিয়াহ'লে চুকাফাৰ পাছত কোনজন ৰজা ৰাজপাটত উঠিছিলে চুদাংফা আৰু চুদাংফাকে বামুণী কোঁৱৰ বুলি কোৱা হয় আৰু তেতিয়াই পৰাই হিন্দু ধৰ্মৰ প্ৰভাৱ পৰে কোনজন ৰজাৰ ৰাজত্ব দিনত চুদাংফা হ'ল তেতিয়া আহোমৰ ৰাজধানী চৰগুৱাত স্থাপন কৰিছিল প্ৰথম ৰাজধানী আছিল চৰাইদেউত যি চুকাফাই মানে পাতিছিলে নেক্সট চুদাংফাই বা বামুণী কোঁৱৰে ক'ত পাতিলে চৰগুৱা নামৰ ঠাইত হ'ল নেক্সটটো চাওক স্বৰ্গদেউ চুহুংমুং বা দিহিঙীয়া ৰজা এতিয়া চুহুংমুঙক কি বুলি কোৱা হয় দিহিঙীয়া ৰজা বুলি কাক কোৱা হয় চুহুংমুঙক হ'লনে তুৰ্বকৰ নেতৃত্বত মুছলমানে অসম আক্ৰমণ কৰে তুৰ্বকৰ নেতৃত্বত মুছলমানে কোন ৰজাৰ দিনত অসম আক্ৰমণ কৰে তেতিয়াহ'লে চুহুংমুঙৰ দিনত বা দিহিঙীয়া ৰজাৰ দিনত হ'ল মষ্ট ইম্পৰ্টেণ্ট দেই
তেতিয়াই ফ্রান্সেং মু বৰগোহাঁইৰ পত্নী মূলা গাভৰুৱে তুৰ্বকৰ লগত যুঁজ কৰিছিল, যুঁজ কৰি প্ৰাণাহুতি দিছিল। এইটোতো আমি লেচনটা পাইছোৱে ন, এইটো মনত আছে হয়নে? ফ'ৰ ক্লাছ ফ'ৰতে আছে এইটো, এতিয়া পঢ়াই থাকোঁ যে সেইকাৰণেহে পিছে মনত আছে, পটককৈ পাহৰি যোৱা হয়। তো মনত ৰাখিব, ফ্রাচেংমুং বৰগোহাঁইৰ পত্নী মূলা গাভৰুৱে তুৰ্বকৰ লগত যুঁজ কৰি প্ৰাণ আহুতি দিছিল। হ'ল, আৰু তুৰ্বকে কেতিয়া অসম আক্ৰমণ কৰিছিল? চুহুংমুং বা দিহিঙীয়া ৰজাৰ দিনত, ঠিক আছে? তাৰপিছত চাব, চুহুংমুঙৰ দিনৰ পৰা আহোম ৰজাসকলে আহোম ৰজাই আহোম নামৰ লগতে হিন্দু নামো গ্ৰহণ কৰে। মানে বাক্যটো খেলি মেলি হ'ল। চুহুংমুঙৰ দিনৰ পৰা আহোম ৰজাসকলে কি হ'ব? আহোম নামৰ লগতে হিন্দু নামো গ্ৰহণ কৰে। মনত ৰ'বনে? চুহুংমুঙৰ দিনৰ পৰা, এইটো প্ৰশ্ন প্ৰায়ে আহি থাকে, মোষ্ট ইম্পৰ্টেণ্ট। কোন ৰজাৰ দিনৰ পৰা আহোমসকলে মানে আহোম নামৰ লগত হিন্দু নাম এড কৰে, মানে যোগ কৰে? চুহুংমুঙৰ দিনত, যাক কি বুলি কোৱা হয়? দিহিঙীয়া ৰজা বুলিও কোৱা হয়। মনত ৰাখিব দেই। তাৰপিছত চাওক, চুহুংমুঙৰ হিন্দু নাম কি? স্বৰ্গনাৰায়ণ। তেওঁৱেই প্ৰথম হিন্দু নাম লৈছিলে, স্বৰ্গনাৰায়ণ। চুহুংমুঙৰ দিনতে বৰপাত্ৰ গোহাঁই পদ সৃষ্টি হয়। বৰপাত্ৰ গোহাঁই পদ কেতিয়া সৃষ্টি হয়? তেতিয়াহ'লে চুহুংমুঙৰ দিনত। হ'ল, প্ৰথমে পালোঁ চুকাফা, চাটাপা পালোঁ চুদাংফা বা বামুণী কোঁৱৰ, তাৰপিছত আমি পালোঁ কোন? দিহিঙীয়া ৰজা বা চুহুংমুং। হ'লনে? আৰু চুহুংমুঙৰ দিনতে, তিন নম্বৰ ৰজাজনৰ দিনতে এই হিন্দু নামটো এড কৰিছিলে আহোম নামৰ লগত। হ'লনে? আৰু বৰপাত্ৰ গোহাঁই পদৰ সৃষ্টি কৰিছিলে, ঠিক আছে? চুতীয়া যুদ্ধ হ'ল প্ৰধান ঘটনা, য'ত চুতীয়া আহোমৰ লগত পৰাস্ত হয় আৰু চুতীয়া ৰাজ্যক শাসনৰ দায়িত্ব শদিয়াখোৱা গোহাঁইক দিয়ে। শদিয়াখোৱা গোহাঁই বুলি এজন আছিলে, তেওঁক কি কয়, চুতীয়া ৰাজ্য শাসন কৰিবলৈ দিলে। আহোমে তেতিয়া, এইখিনি আহোমৰ উত্থান হয়, গম পাইছেনে? তেতিয়া মানে চবকে আক্ৰমণ কৰি পৰাজয় কৰে, ডাইৰেক্ট কি হয়, ৰাজ্যত মানে নিজৰ ৰাজ্য স্থাপন কৰে বা সেইখন মানে কব্জা কৰি লয়, আৰু সেনেকে ক'ব লাগিব, কব্জা কৰিলে মানে চুতীয়া ৰাজ্য কব্জা কৰি ল'লে। আৰু চুতীয়া ৰাজ্য কাক শাসনভাৰ দিলে তেতিয়া? এইটো শদিয়াখোৱা গোহাঁই। হ'ল, শংকৰদেৱে বৈষ্ণৱ ধৰ্ম প্ৰচাৰৰ পাতনি মেলে সেই তেতিয়াই, চুহুংমুঙৰ দিনতেই, গম পাইছেনে? শংকৰদেৱে তেতিয়াই বৈষ্ণৱ ধৰ্ম প্ৰচাৰৰ পাতনি মেলিছিল। কোনজন ৰজাৰ দিনত? চুহুংমুং বা দিহিঙীয়া ৰজাৰ দিনত। তেওঁক স্বৰ্গনাৰায়ণ বুলি কোৱা হয়, তেওঁ হিন্দু নামটো, দেই, মনত ৰাখি থ'ব, মোষ্ট ইম্পৰ্টেণ্ট হয়, দেই, বাৰে বাৰে কৈছোঁ মই। এনেকে পঢ়িলে কিন্তু সঁচাকে মনত ৰ'ব চাগে, মোৰে মনত নৰয় আগতে, কিন্তু এনেকে যেতিয়া পইণ্ট উলিয়াই পঢ়িছোঁ নহয়, পাহৰি যোৱা নহয় বাৰু, অকণমান হ'লেও মনত থাকে। এই সময়ছোৱাত মোগলৰ লগত দীঘলীয়া, 1603 চনৰ পৰা 1673 চনলৈকে এই সময়খিনিক কয় আহোমৰ সংকট কাল, ডেট মিনচ পতন। হ'লনে? ফল অফ আহোম কিংডম, ৰাইজ এণ্ড ফল অফ আহোম কিংডম বুলি আছে চিলেবাছত এইটো ফলটো, দেই। মই কৈছোঁ ন, এইটো বস্তু আপোনালোকে পঢ়িলে বহুত বহলকৈ পঢ়িব পাৰে, কিন্তু মই জাষ্ট পইণ্টকেইটা দিছোঁ, লাষ্ট মমেণ্টত কেনেকৈ পঢ়িব, দেই। তাৰপিছত এই 1603 চনৰ পৰা 1673 চনলৈকে কি হ'ল, মোগলৰ লগত দীঘলীয়া সংঘৰ্ষ হয়। মোগলে যেতিয়া আক্ৰমণ কৰিছিলে আৰু মোগলৰ লগত যেতিয়া আক্ৰমণৰ অন্ত পৰিছিলে, সেই তেতিয়া ৰজা কোন আছিলে চাওক? এই সংঘৰ্ষ সপ্তদশ স্বৰ্গদেউ প্ৰতাপ সিংহৰ দিনত আৰম্ভ হৈছিল। মোগলে আক্ৰমণ কৰিছিলে কেতিয়া? যেতিয়া প্ৰতাপ সিংহই ৰাজত্ব কৰি আছিল। আৰু অন্ত পৰে কেতিয়া? যেতিয়া উদয়াদিত্য সিংহ সিংহাসনত বহে। হ'ল, তাৰপিছত চাওক, লাচিতৰ নেতৃত্বত মোগল সেনাপতি ৰাম সিংহৰ পৰাজয় এটা উল্লেখযোগ্য ঘটনা। আমিতো এইটো একদম মানে জানোৱেই আৰু, নহয় নাই? এইটো বালি আৰু আফুগুটি কাহিনী এটা আছিলে যে, সেইটো মনত পেলাব। লাচিতৰ নেতৃত্বত মোগল সেনাপতি ৰাম সিংহৰ কিন্তু পৰাজয় হৈছিলে, গম পাইছেনে? ৰাম সিংহই মানে কি হৈছিলে, আফুগুটি দি পঠিয়াইছিলে, তেতিয়া সেই লাচিতে এনেকৈ কৈছিলে ন, আফুগুটিখিনি পতাত পিহি দিলে পানী হৈ যাব, এনেকৈ কৈছিলে নে? তেতিয়া মানে লাচিত বৰফুকনে বালি এইখিনি দি পঠিয়ালে, মানে বুজিছেনে, মানে শক্তি কিমান সেইটো বুজালে, মানে কিমান হিচাপ কৰিব, মানে কিমান শক্তিশালী, একো কৰিব নোৱাৰে, বালিখিনি কি কৰিব, একো কৰিব নোৱাৰে, সেইটো কথা মানে, দেই, কৈ দিছোঁ আৰু, এনেকুৱা এটা কাহিনী আছিলে, মনত পৰিছে চাগে। লাচিতৰ নেতৃত্বত তেতিয়া মোগল সেনাপতি ৰাম সিংহৰ পৰাজয় হৈছিলে। তাৰপিছত চাওক, বহুত কষ্ট কৰিছিলে তেতিয়া লাচিত বৰফুকনে। তাৰপৰা চাওক, 1662 খ্ৰীষ্টাব্দত বংগৰ নবাব মিৰজুমলাই জয়ধ্বজ সিংহৰ দিনত অসম আক্ৰমণ কৰে, খুব আক্ৰমণ কৰিলে তেতিয়া। কোনে কৰিলে? জয়ধ্বজ সিংহৰ দিনত বংগৰ নবাব মিৰজুমলাই আক্ৰমণ কৰিছিলে। এনেকৈ আহে, মিৰজুমলাই কোন চনত মানে অসম আক্ৰমণ কৰিছিলে আহিলে হ'ব? 1662 খ্ৰীষ্টাব্দত। আৰু যদি আহে যে কোনজন ৰজাৰ দিনত বংগৰ নবাব মিৰজুমলাই অসম আক্ৰমণ কৰে, তেতিয়া কি হ'ব? জয়ধ্বজ সিংহ। বা এনেকৈও আহিব পাৰে যে জয়ধ্বজ সিংহৰ দিনত কোনে অসম আক্ৰমণ কৰিছিল, বংগৰ নবাব, তেতিয়া কোন হ'ব? মিৰজুমলাই। তাৰপিছত চাওক, মিৰজুমলা জয়ী হয় আৰু গড়গাঁও দখল কৰে। আহোমৰ মানে এনেকুৱা কিছুমানো ৰজা আছিলে যিবিলাক মই দূৰ মানে বৰ বেছি সবল নহয় মানে,
ইমান মানে জোৰ নাই মানে গাত তেনেকুৱা ঠাই তেনেকুৱা ধৰণৰ আছিলে ন এওঁ তেনে কিছুমান মানে আকৌ পিচ হুহকাও আছিলে আকৌ আহোমৰ যদিও কিছুমান শক্তিশালী কিছুমান আকৌ পিচ হুহকাও আছিলে তেতিয়া কি হ'ল মিৰ্জুমলা জয়ী হ'ল আৰু গড়গাঁও দখল কৰি লৈ লৈছিলে ঠিক আছে নেক্সট চাওক 1663 খ্ৰীষ্টাব্দত মিৰ্জুমলাৰ লগত আহোমৰ সন্ধি হয় যেতিয়া মানে হাৰি গ'ল জয়ী অকি মিৰ্জুমলা যেতিয়া জিকি গ'ল আহোম যেতিয়া হাৰি গ'ল তেতিয়া কি কৰিলে সন্ধিয়ে কৰি লোৱা ভাল বুলি সন্ধি কৰি ল'লে কিমান চনত চাওক 1662 যুদ্ধ হৈছিলে হাৰিলে তাৰপিছত 1663 লগালগ কি কৰিলে সন্ধি কৰিলে সন্ধি ক'ত কৰিলে ভৰলীৰ পৰা কলং ইমানখিনি ঠাইলৈকে তাৰমানে হেৰি কৰি ল'লে আৰু মানে আহোমে হেৰি কৰিব কিন্তু তেতিয়া মানে বংগৰ নবাব মিৰ্জুমলা একো হেৰি কৰিব নোৱাৰিব মানে আহোমক মানে আকৌ যুদ্ধ নিদিয়ে মানে তেতিয়া সন্ধি হ'লে বুজিছে ন সন্ধি মানে কি হাত মিলালে আৰু সেইটো কথা তাৰপিছত মিৰ্জুমলাৰ অসম আক্ৰমণৰ সময়ত শিহাবুদ্দিন তালিচ নামৰ এজন নামৰ লেখকজনে অসমলৈ আহি টোকা লিখিছিল মিৰ্জুমলাৰ অসম আক্ৰমণৰ কথাটো সেই তাতে উল্লেখ থাকে মানে উল্লেখ পোৱা গৈছে বুলি জনা যায় শিহাবুদ্দিন তালিচ নামৰ লেখকজনে অসমলৈ আহি টোকা লিখিছিলে তেতিয়া কোন আছিলে তেতিয়াহ'লে লেখকজনৰ নাম কি শিহাবুদ্দিন তালিচ হ'ল তাৰপিছত চাওক চক্ৰধ্বজ সিংহই কৰ দিবলৈ অমান্তি হোৱাত আহোম মোগলৰ মাজত পুনৰ সংঘৰ্ষ হয় তাৰমানে তেতিয়া কি হ'ল চক্ৰধ্বজ সিংহই আকৌ মানে কি হ'ল আহোমক মানে হেৰি নিদিয়ে কৰ নিদিয়ে মানে টেক্স নিদিয়ে আৰু নিজে কষ্ট কৰিছোঁ মানে কেলৈ দিম মানে আমাৰ মাটি আমাৰ বস্তু আমিয়ে উৎপাদন কৰিম আমিয়ে কষ্ট কৰিম আকৌ কিয় টেক্স দিম সেইবুলি ধৰিলে মানে চক্ৰধ্বজ সিংহই তেতিয়া কি হ'ল মোগলে তেতিয়া আকৌ সংঘৰ্ষ কৰিলে সন্ধি হৈ আছিল বাট আকৌ তেতিয়া যুদ্ধ হৈ গ'ল মানে খং উঠি গ'ল কিয় নিদিবি মানে এনেকুৱা ইয়াৰ পিছত 1671 খ্ৰীষ্টাব্দত শৰাইঘাটৰ যুদ্ধ আহি গ'ল কেইচনত তেতিয়াহ'লে শৰাইঘাটৰ যুদ্ধ মষ্ট ইম্পৰ্টেণ্ট 1671 খ্ৰীষ্টাব্দত শৰাইঘাটৰ যুদ্ধত লাচিত বৰফুকনৰ হাতত ৰামসিংহ পৰাস্ত হয় এতিয়া কি হ'ল লাচিত বৰফুকনৰ হাতত ৰামসিংহ যি ৰামসিংহ এটা কোন আছিলে তেতিয়াহ'লে ৰামসিংহ আছিল মোগলৰ সেনাপতি এইটো শৰাইঘাটৰ যুদ্ধ ক'বই নালাগে আমাৰ সকলোৱে মানে জানো হয়নে সেইটো কথা মনত ৰাখি থ'ব কালি যে 1671 খ্ৰীষ্টাব্দত হৈছিলে হ'ল এতিয়া তেতিয়া মানে ৰামসিংহ আছিলে সেনাপতি আৰু ৰজা আছিলে কোন ঔৰংগজেব এনেকৈ লিখি থৈছোঁ মানে তেতিয়া শৰাইঘাটৰ যুদ্ধৰ সময়ত এইটো কি আছিলে মোগল সেনাপতি আছিলে ৰামসিংহ আৰু ৰজা আছিলে কোন ঔৰংগজেব দেই মনত ৰাখি থ'ব তাৰপিছত 1681 খ্ৰীষ্টাব্দত গদাধৰ সিংহ ৰাজপাটত উঠি শান্তি প্ৰতিষ্ঠা কৰে ইয়াৰ মাজতে মানে জয়মতী কাহিনী এইবোৰ চব গ'ল মানে গম পাইছেনে তাৰপিছত আহি গ'ল গদাধৰ সিংহ বুজি পালে নহয় গদাধৰ সিংহ কেনেকৈ আহিলে মাজৰ সেইখিনি নাই দেখিছেনে তাৰপিছতে 1681 খ্ৰীষ্টাব্দত গদাধৰ সিংহ ৰাজপাটত উঠিলে আৰু শান্তি প্ৰতিষ্ঠা হয় তেতিয়া তাৰপিছত 1682 খ্ৰীষ্টাব্দত গদাধৰৰ ৰাজত্বকালত ইটাখুলিত আহোম আৰু মোগলৰ মাজত শেষৰখন যুদ্ধ হয় আহোম আৰু মোগলৰ মাজত একদম লাষ্ট যিখন যুদ্ধ হয় সেইখন কেতিয়া হৈছিলে বুলি কৈছে আৰু ক'ত হৈছিলে কৈছে 1682 খ্ৰীষ্টাব্দত আহোম আৰু মোগলৰ মাজত হৈছিলে হ'ল সেইখন লাষ্ট যুদ্ধ আছিলে এইটো সুধিব পাই দেই মোগলৰ আৰু আহোম আৰু মোগলৰ মাজত হোৱা শেষৰখন যুদ্ধ ক'ত হৈছিল বা কাৰ মাজত হৈছিল গদাধৰ সিংহ বা কোন আছিল তেতিয়া ৰজা তেতিয়া কোন আছিলে গদাধৰ সিংহ হৈছিল কেতিয়া 1682 খ্ৰীষ্টাব্দত ক'ত হৈছিল ইটাখুলিত দেই মনত ৰাখি থ'ব গদাধৰ সিংহৰ পুতেক ৰুদ্ৰ সিংহ আহোমৰ শ্ৰেষ্ঠ ৰজা আছিল দেখিছেনে আহোমৰ শ্ৰেষ্ঠ ৰজা কোন আছিল তেতিয়াহ'লে ৰুদ্ৰ সিংহ কোন আছিল গদাধৰৰ পুতেক হ'লনে তাৰপিছত চাওক 1714 চনত ৰুদ্ৰসিংহৰ মৃত্যু হয় ৰুদ্ৰসিংহ তাৰপৰা ৰাজপাটত উঠে বা তেওঁৰ ৰাজত্ব চলে তাৰপিছত কি হ'ল 1714 চনত ৰুদ্ৰসিংহৰ মৃত্যু হয় ইয়াৰ পিছত শিৱসিংহ ৰজা হয় ৰুদ্ৰসিংহ ভায়েক কোন শিৱসিংহ শিৱসিংহ তেতিয়া ৰজা হয় হ'ল কিন্তু তেওঁ বৰকুঁৱৰী ফুলেশ্বৰীকহে ৰাজ্য শাসন কৰিবলৈ দিয়ে কিন্তু শিৱসিংহই মানে ৰজা হয় কিন্তু শাসন কৰিবলৈ কাক দিয়ে ৰাজ্য শাসন কৰিবলৈ ভাৰটো কাক দি দিলে বৰকুঁৱৰী ফুলেশ্বৰীক হ'লনে 1769 খ্ৰীষ্টাব্দত স্বৰ্গদেউ লক্ষীসিংহ ৰাজপাটত উঠে আৰু আহোম ৰাজ্য পতন হ'বলৈ ধৰে বুজি পালে আৰু লক্ষীসিংহ মানে কি আমি ইমান নাম শুনা নাই সেইটোৱে মনত ৰাখি থ'ব ইমান নাম শুনা নাই ন নাম যায় ইমান শুনা নাই মানে তেওঁ উঠিলে মানে শেষ আৰু মানে একো নাই মানে তেওঁ নাম নুশুনিলো সেইকাৰণে কাৰণ তেওঁ একো নকৰিলে তাৰমানে সেইকাৰণে নাম নুশুনিলো সেইকাৰণে লক্ষীসিংহৰ দিনতে ৰাজ্যখন কি হয় পতন হয় 1726 খ্ৰীষ্টাব্দত ইয়ানডাবু সন্ধিৰ ফলত আহোম ৰাজ্য ব্ৰিটিছৰ অধীনস্থ হয় আৰু আহোমৰ 600 বছৰীয়া ৰাজত্বৰ অন্ত পৰে চাওক 1726 খ্ৰীষ্টাব্দত তেতিয়া কি হয় তেতিয়াহ'লে ইয়ানডাবু সন্ধি কোন চনত হৈছিল 1726 খ্ৰীষ্টাব্দত আৰু ইয়ানডাবু সন্ধিৰ ফলত আহোম ৰাজ্য ব্ৰিটিছৰ অধীনস্থ হয় ব্ৰিটিছৰ তলতীয়া হৈ যায় আৰু আহোম ৰাজ্য শেষ তাৰমানে হ'ল আৰু আহোমৰ 600 বছৰীয়া ৰাজত্বৰ অন্ত পৰে এতিয়া বুজি পালে ন মই কিমান মানে জাষ্ট পইণ্টবোৰ কিছুমান মেইন মেইনবোৰ উলিয়াইছোঁ কাৰণ
চাওক ছশ বছৰ ৰাজত্বটো মই কেনেকৈ লিখিম বাৰু বহি ন, সেইকাৰণে মানে যিকেইটা মই যেনেকৈ পঢ়িছোঁ আপোনালোকক প্লিজ তেনেকৈ দিছোঁ, বুজিছেনে কথাটো মই কি কৈছোঁ? তাৰপিছতে এইটো ইম্পৰ্টেণ্ট হয়, স্বৰ্গদেউ চুকাফা ৰাজধানী কি কি আছে, অঁ এইখিনি মানে ৰজাসকল আৰু ৰাজধানী যিকেইটা মষ্ট ইম্পৰ্টেণ্ট দেই। চুকাফা যেতিয়া ৰজা আছিল ৰাজধানী আছিল চৰাইদেউ, চুদাংফা বা বামুণীকোঁৱৰ যেতিয়া আছিল ৰাজধানী আছিল চৰগুৱা, চুহুংমুং বা দিহিঙীয়া ৰজা যেতিয়া আছিল ৰাজধানী আছিল বকতা, চুক্লেনমুং বা গড়গঞা ৰজা, দেখিছেনে চুক্লেনমুঙক কি ৰজা বুলি কয়, গড়গঞা ৰজা বুলি কাক কোৱা হয়, চুক্লেনমুঙক, তেতিয়াও গড়গাঁও আছিল। ৰুদ্ৰসিংহ যেতিয়া ৰজা আছিল তেতিয়া ৰাজধানী আছিল ৰংপুৰ, যি এটা শিৱসাগৰ। তাৰপিছত গৈনাথ সিংহ যেতিয়া ৰজা আছিল তেতিয়া কি আছিল, ৰাজধানী আছিল যোৰহাট, মানে মোৰ ঠাই গৈনাথ সিংহ। ঠিক আছে, ভাবিছোঁ আপোনালোকে এইখিনি বুজি পালে বুলি। নেক্সট চাওক কোচ ৰাজ্য আছে, কিন্তু মই এতিয়া এইটো নকওঁ, আহোম ৰাজ্যৰ উত্থান পতনটোকে আপোনালোকে লিখি লওক। আৰু চাওক মই সঁচা কথা কৈছোঁ, আপোনালোকে যদি পইণ্টত এনেকৈ লিখি লয় নহয় সঁচাকৈ মনত থাকে, মানে মানে মোৰ আছিলে গম পাইছেনে, যিহেতু মই হিষ্ট্ৰী ইমান ভাল নাপাওঁ কিন্তু হ'লেও মানে এইকেইটা যেনে তেনে মনত ৰয় তাৰমানে, সেইকাৰণে কৈছোঁ আৰু ইমান টান নাভাবিব দেই, মনত আহি যাব, কাৰণ যিহেতু প্ৰিপেৰেশ্যন কৰিছে ন এক্সামৰ কাৰণে, পাছ কৰিবই লাগিব হয় নাই, সেইকাৰণে আপোনালোকে যেনে তেনে মনত ৰাখিব দেই। আৰু মই কৈছোঁ বাই বাই যে ইংলিছত মই দিয়া নাই, কাৰণ কেলৈ জানেনে এইখিনি যেতিয়া আছে ভাবিলোঁ পটাপট দি দিওঁ নিচিনা লাগিছে, মোক ইংলিছত ট্ৰান্সলেট কৰিবলৈ অকণমান সময় লাগে, হ'লেও যদি আপোনালোকে মোক কমেণ্ট কৰে যদি লাগেই মানে তেতিয়া মই যেনে তেনে দিম বাৰু, কাৰণ এইকেইদিন স্কুলতো কাম বেছি হৈ আছে চ' টাইম পোৱা নাই সেইটো কাৰণে। বাকী ভিডিঅ'টো শেষৰলৈকে চোৱাৰ কাৰণে থেংক ইউ ছ' মাছ।